বাণিজ্যত হ্রাস পাইছে নেকি অসমৰ চাহৰ চাহিদা? আইসিডি আমিন গাঁৱৰ পৰা আশ্চর্যজনকভাৱে হ্রাস পাইছে চাহৰ ৰপ্তানি। লোকসভাত অসমৰ চাহক লৈ উদ্বেগজনক খবৰ। স্বগুণে মহিমা মণ্ডিত অসমৰ চাহ সমগ্র বিশ্বতে আছে অসমৰ চাহৰ এটা সুকীয়া পৰিচয়। অসমৰ চাহ বুলি কলে বিশ্বৰ চাহ ৰসিকে সদায় দি আহিছে সন্মান। অসমৰ গৌৰৱ চাহৰ পিছে সমাদৰ কমিছে নেকি বিশ্বত? প্ৰশ্নটো এইকাৰণে উত্থাপন হৈছে যে বিদেশলৈ অসমৰ চাহৰ ৰপ্তানি হ্ৰাস পাইছে। লোকসভাত উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰীয়ে উল্লেখ কৰা অনুসৰি আই চি ডি আমিন গাঁৱৰ পৰা 2018-19 বৰ্ষত 15,570 কিলোগ্ৰাম চাহৰ ৰপ্তানি হৈছে। 2022-23ত 9,275 কিলোগ্ৰাম, অৰ্থাৎ পাঁচটা বৰ্ষত ৰপ্তানি কমিছে 6,295 কিলোগ্ৰাম চাহৰ। লোকসভাত কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াই উত্থাপন কৰা প্ৰশ্নৰ উত্তৰ দি কেন্দ্ৰীয় মন্ত্ৰীয়ে আৰু কৈছে আই চি ডি আমিন গাঁৱৰ পৰা 20খন দেশলৈ হয় অসমৰ চাহৰ ৰপ্তানি। অসমৰ চাহ ৰপ্তানিৰ তালিকাত শীৰ্ষত আছে UK। 2018 বৰ্ষত 5,426 কিলোগ্ৰাম চাহ ৰপ্তানি কৰা UKলৈ বৰ্তমান 4,690 কিলোগ্ৰাম চাহৰ ৰপ্তানি কৰা হৈছে। চাহৰ ৰপ্তানি বন্ধ হৈছে জাপান, চীন আদি। হ্ৰাস পাইছে UAE, চৌদি আৰৱ, আয়াৰলেণ্ডলৈও ৰপ্তানি। অতি উদ্বেগজনকভাৱে আমিনগাঁৱৰ ইনলেণ্ড কণ্টেইনাৰ ডিপ'টৰ পৰা চাহ ৰপ্তানি হ্ৰাস হোৱা কাৰণ কি, তাৰ উত্তৰ হয়তো দিব পাৰিব চাহ ব্যৱসায়ীৰে জড়িতসকলে। ৰাজু বৰুৱা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।